হেল্ল' ষ্টুডেণ্টছ, কেইদিনমান আগতে তোমালোকৰ পঢ়া ৰুটিনখন কিদৰে প্ৰস্তুত কৰিব লাগে মান্থলি ৱাইজ তাৰ বিষয়ে মই এটা ধাৰণা দিছিলোঁ আৰু তাৰ ওপৰত ভিত্তি কৰি কেইজনমানে মোক ৰুটিন কেইখনমান পঠাইছে। তাৰে কিছুমান ৰুটিন মই তোমালোকক দেখাবলৈ গৈ আছোঁ আৰু এই ৰুটিন বিষয়ত বহুতো ছাত্ৰ ছাত্ৰীৰ বহুতো কুৱেশ্যন থাকে যে কিদৰে প্ৰস্তুত কৰিব লাগে বা কেনেদৰে আমি প্ৰস্তুত কৰিলে এটা ভাল ফলাফল পাম। তো তোমালোকে যদি এইকেইখন ৰুটিন চাই যোৱা তেন্তে হয়তো তোমালোকৰ এটা আইডিয়া আহিব যে কিদৰে তোমালোকৰ নিজৰ ৰুটিনখন প্ৰস্তুত কৰিবা। তো ইয়াতে ক্লাছ 10 আৰু হায়াৰ ছেকেণ্ডেৰী দুটা ইনক্লুড হৈ আছে, তোমালোকে চাই যোৱা। ফাৰ্ষ্ট অফ অল মই এই ৰুটিনখন ডিছকাছ কৰিম। প্ৰথমতে সি কি কৰিছে ছাত্ৰজনে, তো প্ৰথমতে লিখি লৈছে ৰিমেইনিং চেপ্টাৰ্ছখিনি তাৰ কি কি বাকী আছে পঢ়িবলৈ। ইয়াতে তেওঁ লিখি লৈছে ইংলিছৰ 7টা চেপ্টাৰ আছে, আছামিজৰ 6টা চেপ্টাৰ, মেথছৰ 7টা চেপ্টাৰ, HSLC তাৰ ছ'চিয়েল ছায়েন্সৰ 6টা, আকৌ ইলেক্টিভ 6টা, আকৌ ইয়াত ছ'চিয়েল ছায়েন্স লিখিছে, হয়তো ইয়াৰে এটা জেনেৰেল ছায়েন্স হ'ব, তেওঁ হয়তো ভুলকৈ লিখিলে। তো যি কি নহওক, প্ৰথমতে তেওঁ কি কৰিছে নিজৰ কিমানটা চেপ্টাৰ বাকী আছে সেইখিনি এখন বনাই লৈছে, চাৰ্ট এখন বনাই লৈছে। এতিয়া পিছত আহিছে তেওঁ কি কৰিছে, তেওঁ আৱাৰলি ৰুটিনখন বনাইছে। মই সেইটো কথাও কৈছিলোঁ, তোমালোকে আৱাৰলি ৰুটিন বনাব পাৰা বা তোমালোকে টাইমলি ৰুটিন এখন বনাব পাৰা। তো তেওঁ আৱাৰলি ৰুটিন এখন বনাইছে। তেওঁ মানডে কি পঢ়িব, মেথছ পঢ়িব, আৰু মেথছ কিমান সময় পঢ়িব, 3 আৱাৰ্ছ পঢ়িব। তাৰপিছতে ইংলিছ পঢ়িব মানডে, মানে কি কৰিব, 2.5 ঘণ্টা তেওঁ কি পঢ়িব, ইংলিছ পঢ়িব, আৰু ইলেক্টিভ যি আছে তেওঁৰ সেইখিনি কি পঢ়িব, তেওঁ 2.5 ঘণ্টা পঢ়িব। তেনেকৈ টুইজডে কি কৰিছে, তেওঁ বেলেগ 3টা ছাবজেক্ট ৰাখিছে, যেনেকৈ ইয়াত জেনেৰেল ছায়েন্স ৰাখিছে 3 ঘণ্টা পঢ়িব, HSC ৰাখিছে 2.5, আকৌ আছামিজে ৰাখিছে 2.5। তেনেকৈ মানডে আৰু টুইজডে তেওঁ বনাই লৈছে। এতিয়া মানডে আৰু টুইজডেৰ দৰে ৱেডনেছডে আৰু থাৰ্ছডে এই দুটা দিনৰো ছেমেই ৰাখিছে। তেওঁ যেনেদৰে মানডে বনাইছিল তেনেকৈ ৱেডনেছডে বনাইছে, আকৌ যিদৰে টুইজডে বনাইছিল তেনেকৈ থাৰ্ছডে বনাইছে। তো তেওঁ ইয়াত ফ্ৰাইডে আৰু ছেটাৰডেটো লিখা নাই। ফ্ৰাইডেটো মিলিব কাৰ লগত, মানডেৰ লগত, আৰু টুইজডেটোৰ মিলিব কাৰ লগত, ছেটাৰডেৰ লগত। তো সেইকাৰণে হয়তো লিখা নাই তেওঁ। এতিয়া ছানডেৰ কথালৈ আহিছোঁ। তো ছানডেত কি হৈছে, তেওঁ মেথছ ৰাখিছে 3 ঘণ্টা, ইংলিছ ৰাখিছে 2 ঘণ্টা, ইলেক্টিভ ৰাখিছে 1.5, ছায়েন্স ৰাখিছে 2.5, HSC ৰাখিছে 2 আৱাৰ, আৰু আছামিজ ৰাখিছে 1 আৱাৰ। এইখিনি কি হ'ব, ছানডে যিহেতু বন্ধ থাকিব স্কুল, গতিকে তেওঁ কি কৰিব, ঘৰত থাকি পেলাই এইখিনি কমপ্লিট কৰিব। এতিয়া তেওঁ 1 মান্থৰ ইয়াত টাৰ্গেটটো লিখা আছে যে মেথছৰ কি হ'ব, 3টা বা 2টা তেওঁৰ চেপ্টাৰ শেষ হ'ব, ইলেক্টিভৰ 3টা বা 2টা শেষ হ'ব, ইংলিছৰ 3টা শেষ হ'ব, ছায়েন্সৰ 2টা শেষ হ'ব, ছ'চিয়েল ছায়েন্সৰ 2টা, আৰু আছামিজৰ 2টা। তো বাকীখিনি ইংলিছ, ছায়েন্স, HSC আৰু আছামিজ সেইকেইটা বাৰু 2টা লিখিছে, ঠিকে আছে, 3টা 2টা লিখিছে। কিন্তু মেথছ 3টা বা 2টা বা ইলেক্টিভ 3টা বা 2টা তেনেকৈ লিখাতকৈ এটা পাৰ্টিকুলাৰ আমি ল'ব লাগে টাৰ্গেট, যে মেথছৰ মই 3টা শেষ কৰিমেই বা ইলেক্টিভৰ মই 3টা শেষ কৰিমেই। তেনেকৈ থাকিলে কি হয়, আমাৰ টাৰ্গেটটো সদায় ছেট হৈ থাকিব লাগে। আমি এটা মানে আনচাৰ্টেইন আমি টাৰ্গেট ল'ব নালাগে। আমি মেইনলি ধৰা যেনেকৈ ইংলিছৰ 3টা লিখিছে, 3টাই কৰিব তেওঁ, ঠিক তেনেদৰে মেথছটো লিখিব লাগিছিল আৰু ইলেক্টিভটো লিখিব লাগিছিল। বাকী অভাৰঅল ৰুটিনখন ঠিকে আছে, কিন্তু মেথছ আৰু ইলেক্টিভখন ঠিক কৰিব লাগিব। তো এইখনো হৈছে টাইমলি ৰুটিন। আগৰটো আমি চালোঁ আৱাৰলি ৰুটিন। তো আৱাৰ ৰুটিনত কি হ'ব, আমাৰ খালি কি হ'ব, কিমান আৱাৰ পঢ়িব নপঢ়িব সেইখিনি দিয়া থাকিব, আৰু টাইম ৰুটিনখনত কি হ'ব, কিমান সময়ৰ পৰা কিমান সময় পঢ়িম সেইখিনি দিয়া থাকিব। তেওঁ যদি আমি চাওঁ, মানডে কি ৰাখিছে, ছায়েন্স ৰাখিছে 5 to 6:30, মানে ৰাতিপুৱা তেওঁ 5 to 6:30 কি পঢ়িব, ছায়েন্স পঢ়িব। নেক্সট তেওঁ কি ৰাখিছে, 6:30 to 7 PM, মানে আবেলি তেওঁ কি কৰিব বা ৰাতি তেওঁ কি কৰিব, 6:30 to 7 আকৌ পঢ়িব ছায়েন্সখন। পিছত 7 to 8:30 কি কৰিব, তেওঁ ইংলিছ পঢ়িব। আকৌ 8:30 to 11:30 তেওঁ কি কৰিব, আছামিজ পঢ়িব। ঠিক তেনেদৰে টুইজডেও ভগোৱা হৈ আছে। ছায়েন্স আৰু মেথছৰ ওপৰত তেওঁ দুবাৰ ৰাখিছে, হয়তো বেছি গুৰুত্ব দিব বিচাৰিছে, কাৰণ তেওঁৰ হয়তো এইটো ইজি নহয় ইমান তেওঁৰ কাৰণে। তো গতিকে এইখিনি টাইম অলপ বেছিকৈ দিছে। তো তোমালোকেও তেনেকৈ, মই আগতেও কৈছোঁ যে তোমালোকৰ যদি অসুবিধা হয় কোনো ছাবজেক্টত, সেইটো টাইম বেছিকৈ দিয়া। যোনটো বস্তু টাইম লাগে সেইটোত আমি বেছিকৈ লাগিব লাগিব, গতিকে তাত টাইমটো বেছিকৈ দিব দিছে। তো ইয়াতে তেওঁ তোমালোকৰ ৰুটিনখন চাই ল'ব পাৰা। আৰু তলতে আমি যদি চাওঁ ছানডে ৰুটিনখন, ইয়াত আৱাৰলি ৰুটিন ৰাখিছে। তেওঁ ছানডে ৰাখিছে কি, ছায়েন্স 2 ঘণ্টা পঢ়িব, মেথছ 2 ঘণ্টা কৰিব, ইংলিছ 1.5 কৰিব, 1 আৱাৰ ইলেক্টিভ কৰিব, 2.5 আছামিজ কৰিব, আৰু 2:30 কি কৰিব, ছ'চিয়েল ছায়েন্স কৰিব। তো এনেধৰণৰ হ'ব তেওঁৰ ৰুটিনখন। এইখন এখন টাইমলি ৰুটিন। তো ইয়াতে তেওঁলোকে কি কৰিছে, ৰাতিপুৱা তেওঁ টাইমটো ৰখা নাই। ৰাতিপুৱাই পঢ়িব তেওঁ 6 to 7:50 পঢ়িব, ফিজিক্স পঢ়িব, 10 minutes ব্ৰেক, আমাৰ ব্ৰেক এটা ল'বই লাগে ধৰা। তাৰপিছত 8ৰ পৰা পঢ়িব তেওঁ কিমানলৈকে, 9:50লৈকে পঢ়িব।
মেথছ পঢ়িব। আকৌ 40 মিনিটছ ব্ৰেকটো কিহৰ কাৰণে লৈছে? ডিনাৰৰ কাৰণে লৈছে। ডিনাৰৰ পিছত তেওঁ কি কৰিব? 10:30 to 11:50 তেওঁ কি পঢ়িব? ইংলিছ পঢ়িব। তেনেকৈ টুইজডেও কি কৰিছে? ছাবজেক্টবিলাক বেলেগ কৰি দিছে। চোৱা ইয়াত কি কৰিছে? কেমেষ্ট্ৰি ৰাখিছে 6 to 7:50, তাৰপিছত 10 মিনিট ব্ৰেকটো তেওঁ কমনেই সেইটো, তাৰপিছত বায়'লজি, তাৰপিছত আছামিছ। ঠিক তেনেকৈ কি কৰিছে? চোৱা মানডে ৰুটিনখন ৱেডনেছডে ফ'ল' কৰিছে, টুইজডে ৰুটিনখন থাৰ্ছডে ফ'ল' কৰিছে, আকৌ মানডে ৰুটিনখন আকৌ ফ্ৰাইডে ফ'ল' কৰিছে, আকৌ টুইজডে ৰুটিনখন ছেটাৰডে ফ'ল' কৰিছে। গতিকে মানে দুটা ৰুটিন বনালে, দুদিনৰ ৰুটিন বনালে আমি গোটেইখিনি আমাৰ কভাৰ হৈ যায়। এতিয়া ছানডে কি ৰহিছে? ৰিভিজন কৰিব তেওঁ। ৰিভিজন চেপ্টাৰবিলাক লিখা নাই, কিন্তু ৰিভিজন কৰিব তেওঁ। তো ইয়াতে তেওঁ মান্থলি টাৰ্গেটো ছেট কৰিছে যে ফিজিক্সৰ তেওঁ 3টা চেপ্টাৰ শেষ কৰিব, কেমেষ্ট্ৰি 3টা চেপ্টাৰ, মেথছৰ 3টা চেপ্টাৰ, ইংলিছৰ 2টা চেপ্টাৰ আৰু আছামিজৰ 4টা চেপ্টাৰ তেওঁ শেষ কৰিব 1 মাহত। তো ইয়াতে আৰু এজন আছে হায়াৰ ছেকেণ্ডেৰী ষ্টুডেণ্ট, তেওঁ এনেকৈ পঠাইছে মোলৈ। তো শোৱাৰ পৰা উঠা তেওঁ 4:30 উঠে তেওঁ ৰাতিপুৱা, 5 to 6 তেওঁ এডুকেশ্যন পঢ়িব, তাৰপিছত তেওঁৰ 2টালৈকে তেওঁ স্কুল কলেজ থাকে ধৰা 2-3টালৈকে। তাৰপিছত তেওঁ লাঞ্চৰ টাইম ৰাখিছে 3 to 4 PM, মানে লাঞ্চ ৰেষ্ট গোটেইখিনি হ'ব। আৰু ইয়াতে 4 to 6 থাকে তেওঁৰ কোচিং, শ্লিপো থাকে, অনলাইন ষ্টাডিও থাকে। 4 to 6 তেওঁ সেইটো কাৰণে টাইম ৰিজাৰ্ভ ৰাখিছে। এতিয়া 6 to 7 তেওঁ অসমীয়া পঢ়িব, তাৰপিছত 7 to 8 স্বদেশ অধ্যয়ন, 8 to 9 ডিনাৰ, তাৰপিছত 9 to 10 পলিটিকেল চায়েন্স পঢ়িব, 10 to 11 ইংলিছ আৰু 11 to 12 BAW। তো এইখিনি আছিলে। আৰু ইয়াত লিখা আছে বাকী ফ্ৰী টাইম থাকিলে লিখা কাম কৰিব। তো এইখিনি আছিলে কেইখনমান ৰুটিন, ষ্টাডি ৰুটিন। তো তোমালোকৰ যদি ষ্টাডি ৰুটিন বনাবলৈ প্ৰব্লেম হৈছে, তোমালোকে এইকেইখন ফ'ল' কৰিব পাৰা। তো তোমালোকৰ নিজৰ মতে বনাব পাৰা, টাইমটো ঠিক কৰি ল'বা তোমালোকে নিজে। তো ইয়াৰ পৰা কোনখন ৰুটিন তোমালোকৰ ভাল লাগিছে তোমালোকে কমেণ্ট বক্সত জনাব পাৰা। তো আজিৰ ভিডিঅ'ত এটা কৰিলোঁ, কিপ ৱাচিং, ইউ কেন লাৰ্ণ।